মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিত যিসকল মহিলা নেকি আবেদন কৰিব বুলি ভাবি আছে আৰু ইতিমধ্যে আবেদন প্ৰক্ৰিয়া আৰম্ভ কৰিছে অৰ্থাৎ যিখন নেকি ফৰ্ম সেইখন ফৰ্ম ফিল আপ কৰিছে লগতে ব্যৱসায় পৰিকল্পনা ফৰ্মখনো ফিল আপ কৰিছে সেইসকলৰ বাবে কিন্তু আৰু এটা গুৰুত্বপূৰ্ণ আপডেট আহি পৰিছে সেইসকলে কিন্তু এতিয়া কি কৰিব লাগিব এন এক্স আৰ টু ফৰ্মখনো ফিল আপ কৰিব লাগিব যদি আপোনালোকে এন এক্সাৰ টুখন ফিল আপ নকৰে তেনেক্ষেত্ৰত কিন্তু আপোনালোকে যি দহ হাজাৰ টকা সেই দহ হাজাৰ টকাটো লাভ নকৰে তো মই আপোনালোকক বুজাই দিছোঁ প্ৰথমটো হ'ল মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ ফৰ্ম আপোনালোকে যিটো দেখিবলৈ এক নম্বৰ এইখন দ্বিতীয়তো আপোনালোকৰ হ'ল যিখন নেকি ব্যৱসায় পৰিকল্পনা ফৰ্ম আপোনালোকে সেইখন ফিল আপ কৰিব লাগিব আৰু তিনি নম্বৰত আপোনালোকে কি কৰিব লাগিব এই যিখন এনেকাৰ ট্ৰু এইখন ফৰ্ম আপোনালোকে ফিল আপ কৰি জমা দিব লাগিব তো আপোনালোকে এই এনেকাৰ টু ফৰ্মখন ক'ত পাব সেই বিষয়ে ভিডিঅ'টোৰ শেষত জনাই দিম আপোনালোকে কেনেকৈ ডাউলনি কৰিব পাৰিব ইয়াৰ লগতে আপোনালোকে ফৰ্মটো কেনেকৈ ফিল আপ কৰিব পাৰিব সেই বিষয়ে প্ৰথমতে দেখুৱাই দিম ত' বেচিকতা নাপাতিব মূল কামলৈ আগবাঢ়োঁ যে ফৰ্মখন আপোনালোকে কেনেকৈ ফিল আপ কৰিব পাৰিব আৰু সকলোৰ বাবে কিন্তু এইটো মেণ্ডটাৰী সকলোৱে কিন্তু আপোনালোকে এইখন ফৰ্ম ফিল আপ কৰিবই লাগিব এইখন হ'ল এনেকাৰ টু ফৰ্ম আপোনালোকে যিখন দেখিবলৈ পাইছে এইখন ফৰ্ম ফিল আপ কৰাটো অতি সহজ আপোনালোকে সকলোৱে অতি সহজতে কৰিব পাৰিব জাষ্ট বিডটো অলপ ধৈৰ্য সকাৰ চাওক বুজি পাব এণ্ড আপোনালোকে কেনেকৈ ফৰ্মটো ডাউনলোডিং কৰিব পাৰিব সেই বিষয়ে মই ভিডিঅ'টোৰ শেষত যিহেতু জনাই দিম গতিকে ভিডিঅ'টো সম্পূৰ্ণ কৰি চালে আপোনালোকৰ উপকৃত হ'ব বুলি মই ভাবোঁ যেনে নক প্ৰথমতে আপোনালোকে এইখন ফৰ্ম ডাউনল'ডিং কৰিব ডাউনলোডিং কৰি আপোনালোকে প্ৰিণ্ট আউট কৰাই ল'ব তো আপোনালোকে দেখিব পাইছে গভৰ্ণমেণ্ট অফ আছাম অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান আছাম ষ্টেট ৰুৰেল লাইফ হোল্ড লাইফ হোল্ড মিছন এনেকুৱা হৈছে ডিপাৰ্টমেণ্ট অফ পাঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট আপোনালোকে সকলোৱে জানে এইটো যিটো নেকি আপোনাৰ মুখ্যমন্ত্ৰী মহিলা অভিযান এইটো কিন্তু আপোনাৰ ৰুৰেল ডেভেলপমেণ্টৰ পৰাই চলাই আছে ঠিক আছে এতিয়া চাওক আপোনালোকে ফৰ্মখন কেনেকৈ ফিল আপ কৰিব এনে জাতটো আপোনালোকে দেখিবলৈ পাইছে এইটো চাইডত তো এতিয়া সিএল নাম্বার টেট সাইডত আপনাদের দেখার্স তারপর সাবমিট ইয়েস আর নো লাগিব নট সাবমিটেড নর তো এতে সব কিছুমান পার্টিকুলার্স দিয়ে আছে অর্থাৎ কিছুমান বিষয় উল্লেখ করা আছে এই সময় আপনাদের আপনার মুখ্যমন্ত্রী মিলা উদ্যমিতা যিখন ফৰ্ম ফর্ম সেই লগত সাবমিট করেছে নাই বা এই কী ডকুমেন্টস আপনাদের দিছে নাই নাই সেই সময় আপনাদের মানে ক্লিয়ার লাগিব ঠিক আছে যে প্রথমে এক নম্বৰত হোধা হয়েছে ফটোগ্রাফি অফ চেল্ফ হেল্প গ্ৰুপ মেম্বাৰ পাছপৰ্ট চাইজ অৰ্থাৎ মহিলাজনীৰ যিজন মহিলাৰ বাবে আপোনালোকে আবেদন কৰিছে সেইজন মহিলাৰ ফটো আপোনালোকে দিছে নাই যদি দিছে তেনেক্ষেত্ৰত আপোনালোকে এই বাকচত ইছ দিব বা ৰাইট চেইন যিটো সেইটো দি দিব ঠিক আছে তাৰপিছত ইয়াতে চাওক ফটোগ্ৰাফী অফ দ্য ফাৰ্ষ্ট পে'জ অফ বেংক বেংকৰ পাছবুক আপোনালোকে দিছে নাই ইয়াতে চাওক ফটোগ্ৰাফী অব দা ফাৰ্ষ্ট পেজ অফ বেংক পাছবুক যদি আপোনালোকৰ বেংকৰ পাছবুকখন দিছে নাই এইটো আপোনালোকে দিবই লাগিব মেনুটাৰী আপোনালোকে এইটো ইয়ে কৰিব আৰু আপোনালোকে বেংকৰ পাছবুকখন দি দিব তাৰপিছত ইয়াতে তিনি নম্বৰত সদায় হৈছে বিজনেছ প্লেটফৰ্ম আপোনালোকে বিজনেছ বিজনেছ প্লান ফৰ্ম সকলোৱে বনাইছে নিশ্চয় আৰু যিসকলে বনোৱা নাই সেইসকলে মোৰ ভিডিঅ'সমূহ চাই ল'ব পাৰে কেনেকৈ বনাব পাৰে মই অলৰেডি দেখুৱাই দিছোঁ ঠিক আছে আপোনালোকে এইটো ইউজ কৰি দিব তাৰপিছত চাৰি নম্বৰত হৈ আছে বিজনেছ টাইপ আপোনালোকৰ বিজনেছ টাইপটো কেনেকুৱা কয় এনে এইটো ধৰক মেনুফেক্সাৰিং আছে ট্ৰেডিং আছে এণ্ড ছাৰ্ভিচ আছে মূল এটাৰ তো এতিয়া চাওক ফ্ৰেণ্ড অকল আপোনালোকে যেতিয়া নেকি ব্যৱসায় পৰিকল্পনাখন বনাইছে বিজনেছ প্লান ফৰ্মখন বনাইছে সেই সময়ত নিশ্চয় আপোনালোকে কোনটো কোনটোত পৰে আপোনাৰ মেনুফেক্সাৰিঙত পৰে ট্ৰেডিঙত পৰে নে চাৰ্ভিছত পৰে আপোনালোকে সেই বিষয়ে কিন্তু অলৰেডি কি কৰিছে সেই ফৰ্মখনতে চিলেক্ট কৰিছে এই মেনুফেক্সাৰিংটো আৰু যিটো নেকি প্ৰডাকচন প্ৰডাকশ্যন আৰু মেনুফেকচাৰিং কিন্তু ছেইম বস্তু আপোনালোকে হয়তো বহুতেই কনফিউজন হ'ব পাৰে যে আমি প্ৰডাকশ্যনটো চিলেক্ট কৰিছোঁ ইয়াতে মেনুফেক্সাৰিং আছে তো আপোনালোকে ইয়াতে মেনুফেক্সাৰিংটো দিব পাৰে যেনেকুৱা আপোনাৰ হাঁহ কুকুৰা পালন এইসমূহ আপোনাৰ আহি যাব ঠিক আছে ট্ৰেডিঙত আপোনাৰ যিসমূহ আছে চাৰ্ভিছত যিসমূহ আছে তো এইসমূহ আপোনালোকে আপোনালোকৰ যিখন কি ব্যৱসায় পৰিকল্পনা পত্ৰ সেইখনত যিখন আছে আপোনালোকে সেই হিচাপত ইয়াতে টিট লগাই দিব ঠিক আছে তাৰপিছত পাঁচ নম্বৰত হৈ আছে চিগনেচাৰ ইন দ্য ডিক্লেৰেশ্যন ফৰ্ম আপোনালোকে ডিক্লেৰেশ্যন ফৰ্মত চিগনেচাৰ কৰিছে নাই আপোনালোকে এইটো ইউজ কৰিব চিগনেচাৰ ইন সংকল্প পত্ৰ ওৱান এইটো ইউজ কৰিব চিগনেচাৰ ইন সংকল্প পত্ৰ টু আপোনালোকে এইটো ইউজ কৰিব লাগিব চিগনেচাৰ ৱইটনেছ ইন দ্য সংকল্প পত্ৰ টু এইটো আপোনালোকে ইউজ কৰিব ৰেচিয়েন জিঅ' টেকিং ফটো অফ ত্ৰিছ প্লানেট আণ্ডাৰ অমৃত বৃক্ষ আন্দোলন ইয়াতে কোৱা হৈছে যে আপোনালোকে নতুন মানে ফটো ইয়াতে দিছে নাই অমৃত বৃক্ষ আন্দোলনৰ যিখন নতুন ফটো বৰ্তমান সময়ত ৰিচেণ্ট সেইটো আপোনালোকে দিছে নাই এইটো আপোনালোকে ইউজ কৰিব অৰ্থাৎ গোটেইকেইটা ইয়াতে আপোনালোকৰ এ জে হ'ব আপোনালোকে সকলোৱে এ চি এছ কৰি দিব ঠিক আছে এতিয়া আপোনালোকে ফৰ্মখন কেনেকৈ ডাউনলোডিং কৰিব পাৰিব সেই বিষয়ে দেখিছোঁ চ' ভাৰ ক'ল আপোনালোকে যদি এনেকুৱা টু ফৰ্মখন ডাউনল'ডিং কৰিব বিচাৰে যিখন ফৰ্ম আছে সেইখন যদি ডাউনলোডিং কৰিব বিচাৰে মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত মোৰ টেলিগ্ৰাম চেনেলৰ লিংক দিছোঁ আপোনালোকে জাষ্ট সেই লিংকত যায় ক্লিক কৰিব এণ্ড আপোনালোকে ডাইৰেক্ট টেলিগ্ৰামত আহি যাব পিছত আপোনালোকে চাব এনেকুৱাকৈ এনেকুৱা টু ফৰ্মৰ পি ডি এফ পাই যাব আপোনালোকে তাৰ পৰা কি কৰিব পি ডি এফটো ডাউনলডিং কৰি ল'ব ঠিক আছে এইখন কিন্তু আপোনালোকৰ সকলোৰে বাবে প্ৰয়োজন হ'ব আপোনালোকে সকলোৱে এইখন ডাউনলডিং কৰি প্ৰিণ্ট আউট কৰাই লৈ আপোনালোকে ফৰ্মটো ফিল আপ কৰিব তো আশা কৰিছোঁ নিশ্চয় বুজি পাইছে কেনেকৈ আপোনালোকে ডাউনলোডিং কৰিব আশা কৰিছোঁ আপুনি নিশ্চয় দেখা পালে যে কেনেকৈ আপোনালোকে ফৰ্মখন ফিল আপ কৰিব আৰু কেনেকৈ ডাউনলোডিং কৰিব পাৰিব সেই বিষয়েও জানিব পাৰিলে এতিয়া কথা হ'ল যদিও ইয়াৰ পিছতো আপোনালোকে এই আঁচনিৰ বিষয়ে কোনো ধৰণৰ কনফিউজন আছে কোনো বিষয়ে জানিবলগীয়া আছে নিশ্চয় কমেণ্টত জনাব পাৰে মই আপোনালোকক এনচাৰ দিবলৈ চেষ্টা কৰিম তো আশা কৰোঁ ভিডিঅ'টো ভাল পাইছে যদি ভিডিঅ'টো ভাল পাইছে বেছিকৈ শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব